হয়, ইতিমধ্যে ঢকুৱাখানাৰ সাপতীয়া চেতিয়া গাঁৱৰ নাহৰণি চুকত চি আই ডি দলৰ লগতে ফৰেনচিকৰ দল উপস্থিত হৈছে। সুনীল গগৈ যি হত্যাকাণ্ডৰ তদন্ত কৰিবৰ কাৰণে ইতিমধ্যে ইয়াৰ পূৰ্বে স্নিপাৰ ডগ ব্যৱহাৰ কৰি অসম আৰক্ষীয়ে যত্ন কৰিছিলে হত্যাকাৰীৰ সন্ধান উলিয়াবৰ কাৰণে। মই সমগ্ৰ পৰিৱেশটো দেখুৱাইছোঁ। চি আই ডি দলৰ নেতৃত্ব লৈছে দক্ষ আৰক্ষী বিষয়া সংযুক্ত পৰাশৰ আৰু লগতে আহিছে শীৰ্ষ আৰক্ষী বিষয়া সুধাকৰ সিং। ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে। ফৰেনচিক যি লেবৰ টীম আছে তেওঁলোকে নমুনা সংগ্ৰহৰ কাম ইতিমধ্যে আৰম্ভ কৰিবলৈ লৈছে আৰু এই মুহূৰ্তলৈকে সুনীল গগৈৰ যি মৃতদেহ এই মুহূৰ্তলৈকে যি নাহৰণি চুক ঢকুৱাখানাৰ সাপতীয়া চেতিয়া গাঁৱৰ নাহৰণি চুকত এই চুমনি দৰাতে এতিয়ালৈকে আছে, অৰ্ধ দগ্ধ মৃতদেহ এতিয়ালৈকে আছে আৰু সন্দেহ কৰা হৈছে সুনীল গগৈৰ যি মৃতদেহ সেই মৃতদেহ জুই অগ্নিসংযোগ কৰাৰ লগতে তাত কিছু ৰাসায়নিক দ্ৰব্য মিহলি কৰা হৈছিলে, এচিডজাতীয়, যাৰ কাৰণে নেকি সুনীল গগৈৰ মৃতদেহ ইতিমধ্যে গলিত অৱস্থালৈ গৈছে। হয়তো গোটেইখিনি যেতিয়া নমুনা সংগ্ৰহ কৰিব চি আই ডি তথা আৰু চি আই ডি আৰু যি ফৰেনচিক লেবৰ যি টীম আহিছে, যি বিষয়াসকল আহিছে, তেওঁলোকে নমুনা সংগ্ৰহ কৰাৰ পিছত হয়তো সম্পূৰ্ণ স্পষ্ট হ'ব যে আচলতে সুনীল গগৈক মুণ্ডচ্ছেদন কৰাৰ পিছত মৃতদেহটো শেষ কৰি পেলাবৰ কাৰণে, নিঃশেষ কৰি পেলাবৰ কাৰণে হত্যাকাৰীয়ে কি পন্থা অৱলম্বন কৰিছে। আৰু এটা ক'ব লাগিব যে এই ঘটনা তদন্ত সন্দৰ্ভত তদন্ত কৰিবৰ কাৰণে ইতিমধ্যে সুনীল গগৈ পত্নীলৈ ফোন কৰা বহুকেইজনক আৰক্ষীয়ে ইতিমধ্যে সোধপোছৰ বাবে নিমন্ত্ৰণ কৰিছে। হয়তো সেই দুটা ফোন কল, বিশেষ ফোন কল দুটা আহিছিলে যে সুনীল গগৈ সাৱধান থাকিব লাগিব, যদি সাৱধান নহয় সুনীল গগৈ বিপদ আহিব পাৰে, তেনেকুৱা ধৰণৰ সতৰ্কী বাণী দি বা তেওঁ আত্মীয় কোনোবাই ফোন কৰিছিলে, সেই ফোনটোৰ চ'ৰ্চ তেওঁলোকে ক'ত গম পাইছিলে সেইখিনি কথা যদি আৰক্ষীয়ে পুংখানুপুংখভাৱে তদন্ত আওতালৈ আনে তেতিয়াহ'লে হয়তো সুনীল গগৈৰ মৃত্যুৰ যি ষড়যন্ত্ৰ ক'ত ৰচনা কৰা হৈছিল সেয়া কথা স্পষ্ট হৈ পৰিব। কিন্তু ডাঙৰ কথা এই মুহূৰ্তলৈকে কিন্তু সুনীল গগৈৰ মৃতদেহৰ যি ফৰেনচিক যি টীম আহিছে তেওঁলোকে নমুনা কিন্তু সংগ্ৰহ কৰিবলৈ আৰম্ভ কৰিছেহে আৰু সুনীল গগৈৰ মৃতদেহ অন্তিম যি অৱশিষ্ট অংগ এতিয়ালৈকে কেইবাজাকো বৰষুণত তিতিলে আৰু হত্যাকাৰীয়ে ইয়াত যি ক্ৰোধ হৈ গৈছিল, মই পুনৰ কৈছোঁ যে যি স্থানত সুনীল গগৈ অৰ্ধ দগ্ধ মৃতদেহ আছে সেই স্থানত এযোৰ চেণ্ডেল, সুনীল গগৈৰ এযোৰ চেণ্ডেল, এটা চাৰ্ট, এটা টৰ্চ আৰু এখন ধাৰাল অস্ত্ৰ, ধাৰাল এখন দা উদ্ধাৰ কৰিছে আৰক্ষীয়ে। ইতিমধ্যে সকলোখিনি সংগ্ৰহ কৰিছে আৰু ইয়াৰ তদন্তৰ ভিত্তিত এইখিনি তদন্ত কৰাৰ পিছত হয়তো স্পষ্ট হ'ব যে সুনীল গগৈক প্ৰকৃততে হত্যা কৰিছিলে কিয়। আৰু এটা কথা আমি দৰ্শকসকলক ক'বই লাগিব, যিহেতু সুনীল গগৈ টাৰ্গেটত আছিলে, সুনীল গগৈ লক্ষ্য হৈ আছিলে, যিগৰাকী জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অভিযন্তা জয়ন্ত গোস্বামী, জয়ন্ত গোস্বামীক দুৰ্নীতি নিবাৰক শাখাই গ্ৰেপ্তাৰ কৰাৰ পিছত, ঘোচ লওঁতে গ্ৰেপ্তাৰ কৰাৰ পিছত সমূলাংশ তথ্য বা যিসমূহ লাগে প্ৰমাণ ইত্যাদি সেই সকলোখিনি যোগান ধৰিছিলে সুনীল গগৈয়ে, এই ঘিলামৰাৰ পৰা যোগান ধৰিছিলে দুৰ্নীতি নিবাৰক শাখাক। আৰু ৰাজসাক্ষী আছিলে সুনীল গগৈ, ৰাজসাক্ষী যদি নাইকিয়া হৈ যায় তেতিয়াহ'লে জয়ন্ত গোস্বামীৰ দৰে অপৰাধী নিমিষতে আদালতত সাৰি যোৱাৰ সম্ভাৱনাই অধিক। হয়তো সেইখিনি কৰিবৰ কাৰণে সুনীল গগৈক নাইকিয়া কৰি পেলাবৰ কাৰণে, শেষ কৰি পেলাবৰ কাৰণে হত্যাৰ ষড়যন্ত্ৰ কৰা হ'ল আৰু এই সন্দেহ আচলতে কৰিছে সুনীল গগৈৰ পৰিয়ালে। সকলোখিনি ইতিমধ্যে আৰক্ষীৰ হাতত ক্লু যথেষ্ট আছে, আৰক্ষীয়ে ফোন কলৰ ভিত্তিত হওক, ক্ষেত্ৰ পৰিদৰ্শন কৰি হওক বা মৃতদেহ প্ৰত্যক্ষ কৰি হওক যথেষ্ট ক্লু পাইছে আৰু তদন্ত প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে। অসম আৰক্ষীৰ উচ্চ পৰ্যায়ৰ বিষয়াসকল উপস্থিত হৈ ইয়াৰ তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে। অতি শীঘ্ৰে, অতি সোনকালে হয়তো হত্যাকাৰী পোহৰলৈ অহাৰ সম্ভাৱনা আছে, হত্যাৰ এই ষড়যন্ত্ৰ আঁৰত আৰু কোন জড়িত হৈ আছে, জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কিমানজন বিষয়া ঠিকাদাৰ হৈ তদন্ত আওতালৈ আহে সেয়া আমি সময়ত আমাৰ দৰ্শকসকলক জনাবলৈ যত্ন কৰিম। কিন্তু এই আমি বৰ্তমান দেখুৱাই আছোঁ যে সাপতীয়া চেতিয়া ঘিলামৰাৰ, ঢকুৱাখানাৰ সাপতীয়া চেতিয়া গাঁৱৰ নাহৰণি চুকৰ এই দৃশ্য মই দেখুৱাবলৈ যত্ন কৰিছোঁ দৰ্শকসকলক। আৰু এই মুহূৰ্তত সুনীল গগৈৰ মৃতদেহৰ কাষত আহি উপস্থিত হৈছে চি আই ডি দল আৰু ফৰেনচিক যি টীম আছে তেওঁলোকে নমুনা সংগ্ৰহৰ কাৰণে উপস্থিত হৈছে আৰু আশা কৰা হৈছে ইয়াৰ পিছত অন্ততঃ অতি সোনকালেই ফাদিল হ'ব কোনে কিয় কেতিয়া হত্যা কৰিছিলে সুনীল গগৈক, কেতিয়া হত্যা কৰিছিলে সেই কথাটো ইতিমধ্যে একেবাৰে সহজ হৈ আছে। যোৱা ৰাতি 9 বজাৰ পৰা 8.30 বজাৰ পৰা ঘৰৰ পৰা নিৰ্দেশ হৈছিলে, তাৰপিছতে 9 বজাৰ পৰা হয়তো 9:30 বা 10 বজাৰ ভিতৰত সুনীল গগৈক হত্যা কৰা হৈছিলে। কাৰণ 1:30 বজাত আহি সুনীল গগৈ ভাতৃয়ে ইয়াত দেখিবলৈ পাইছিলে যে মৃতদেহটো জ্বলি আছে, তাৰপিছতে ইয়াৰ স্থানীয় যি গাঁওপ্ৰধান আছে গাঁওপ্ৰধানক খবৰ কৰিছিলে, গাঁওপ্ৰধানৰ সহযোগত আৰক্ষীক খবৰ দিছিলে, অৰ্থাৎ কেতিয়া হত্যা কৰিছিলে সেইটো একেবাৰে স্পষ্ট হৈ আছে। আৰু কিয় হত্যা কৰিলে, ইয়াৰ অন্তৰালত কি থাকিব পাৰে, কিয়নো সুনীল গগৈ টাৰ্গেটলৈ আহিলে, সুনীল গগৈ এনেকুৱা লোক আছিলে নেকি যে যি নেকি দীৰ্ঘদিন ধৰি
যদি কাৰোবাৰ লগত শত্ৰুতাত লিপ্ত হৈ আছিলে, তেনেকুৱা ধৰণৰ সকলোখিনি প্ৰশ্ন আচলতে একেবাৰে স্পষ্টভাৱে ওলাই পৰিব। আৰু আৰক্ষী তদন্ত আজিৰ দৰে যদি দ্ৰুতগতিত চলি থাকে অতি সোনকালে সুনীল গগৈ হত্যাকাৰী কোনো কাৰণতে সাৰি নাযায়। কিন্তু ডাঙৰ প্ৰশ্ন এই হত্যাৰ ষড়যন্ত্ৰৰ অন্তৰালত যে ইতিমধ্যে জেলত থকা আৰু ন্যায়িক জিম্মাত থকা জয়ন্ত গোস্বামীৰ নাম যে সাঙোৰ খাতে খাইছে সেইটো স্পষ্ট কথা। আৰু জয়ন্ত গোস্বামীৰ নাম যদি স্পষ্টভাৱে প্ৰমাণ সহকাৰে এই হত্যাকাণ্ডৰ লগত সাঙোৰ খায় তেতিয়াহ'লে আৰু এটা কথা ক'ব লাগিব। আৰু কিন্তু বহুজন জয়ন্ত গোস্বামীৰ পদলেহনকাৰী ঠিকাদাৰ আৰু তেওঁ চামচা কিন্তু এই হত্যাৰ ষড়যন্ত্ৰৰ আঁৰত যে লিপ্ত আছে সেইটো হয়তো প্ৰমাণ কৰিব আৰক্ষীয়ে। আৰু সেইসকলে নিজেই হত্যা কৰিছে নে চুপাৰী কিলাৰলৈ হত্যা কৰিছে সেই কথাটো স্পষ্ট হ'ব। কিন্তু শেষত কওঁ যে এই হত্যাকাণ্ড সাধাৰণ হত্যাকাণ্ড নহয়, এই হত্যাকাণ্ড একেবাৰে ক্ষোভত কোনোবাই অতি হিংসাত কৰা হত্যাকাণ্ড বুলি ক'ব লাগিব। যিহেতু মৃতদেহটো শিৰচ্ছেদ কৰি মুণ্ড লৈ যোৱা হৈছিলে, শিৰ অংশ লৈ যোৱা হৈছিল আৰু বাকী অংশ এক জুই জ্বলাই দিয়া হৈছিল আৰু কেমিকেল ইউজ কৰা হৈছিল একেবাৰে ডিছপ'জ কৰি দিবৰ কাৰণে। গতিকে এইটো এটা সাধাৰণ হত্যাকাণ্ড নহয়। আৰু সুনীল গগৈ এজন সাধাৰণ লোকো নাছিলে, বিজেপিৰ এজন ভাল কাৰ্যকৰ্তা আছিলে, দক্ষ কাৰ্যকৰ্তা আছিলে আৰু ৰাইজে ভাল পোৱা এজন কাৰ্যকৰ্তা আছিলে। গতিকে এই হত্যাকাণ্ডক যদি সঠিকভাৱে আৰক্ষীয়ে তদন্তৰ দিশে আগুৱাই লৈ যাব পাৰে কিন্তু অচিৰে হত্যাকাৰী ধৰা পৰাৰ সম্ভাৱনা আছে। কিন্তু শেহতীয়া খবৰটো হ'ল ঘটনাস্থলীত আহি উপস্থিত হৈছে অসম আৰক্ষীৰ শীৰ্ষ বিষয়াসকল, সংযুক্ত পৰাশৰ সুধাকৰ সিং আৰু লগতে উপস্থিত হৈছেহি ফৰেনচিক টীমৰ যিসকল বিশেষজ্ঞ আছে তেওঁলোকে নমুনা সংগ্ৰহৰ বাবে।